हेलो फ्रेंड मोर नाम नजरुल आपका चाই আছে নজরুল এমডি টেকনিক্যাল চ্যানেলত প্ৰিয় বন্ধুসকল আপোনালোকে জানে নে ফাৰ্মাৰ সাৰ্টিফিকেট যেটো কৃষকৰ যেটো প্ৰমাণ পত্ৰ বা সাৰ্টিফিকেট বুলি ক'ব পাৰি হেতু আপুনি এতিয়া অনলাইনৰ পৰা আবেদন কৰিব পাৰিব বা হেতু অনলাইনৰ পৰা এতিয়া ডাউনলোড কৰিব পাৰিব মাত্ৰ 50 টকাত আপুনি কৃষকৰ যেটো প্ৰমাণ পত্ৰ বা সাৰ্টিফিকেট হেতু আপুনি অনলাইনৰ পৰা আবেদন কৰিব পাৰিব সো কেইদিনমান আগতে আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এটা ওয়েব পোৰ্টেল এটা খুলিছিলে হেতু গভৰ্নমেন্টৰ ওয়েব পোৰ্টেল হয় হেতু ওয়েব পোৰ্টেলৰ জৰিয়তে আপুনি হেতু ফাৰ্মাৰ সাৰ্টিফিকেটখন আপুনি আবেদন কৰিব পাৰে বা হেতু পিছত যেতিয়া হয় আপুনি হেতু ওয়েবসাইটৰ পৰা আপুনি ডাউনলোড কৰিব পাৰিব সো কেনেকৈ কৰিব মই ডিটেইলছ আপোনালোকৰ আগত ডিসকাস কৰিম সো বন্ধুসকল মোৰ চেনেলত যদি আপোনালোকে নতুনকৈ ভিজিট কৰি আছে চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো ক্লিক কৰি দিব যাতে মই ভিডিঅ'বিলাক আপলোড কৰিলে আপোনালোকে আগতীয়াকৈ নোটিফিকেশন পাই যায় কিয়নো এনেকা ধৰণৰ ভিডিঅ' মই লৈ আনি থাকোঁ বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ সো বন্ধুসকল আপোনালোকে যদি ল্যাপটপ বা ডেস্কটপ নাই আপুনি মোবাইলৰ পৰা এপ্লাই কৰিব পাৰে মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰত যাই কিনে আপুনি ডেস্কটপ মোড কৰি কিনে তাৰ পিছত এটো এপ্লাই কৰিব পাৰিব সো বন্ধুসকল মই ল্যাপটপত দেখাই আছো সো ব্লক ল্যাপটপলৈ মই দেখাই দি আছো কোনটো ওয়েবসাইটত যাব লাগিব আৰু কেনেকৈ বস্তুটো বা সাৰ্টিফিকেটটো আবেদন কৰিব পাৰিব সো ব্লক ডেস্কটপলৈ সো বন্ধুসকল মই ডেস্কটপত আহি গলো ইয়াতে আপোনালোকে সিম্পলি সাৰ্চ কৰিব লাগিব RTPS Assam RTPS Assamত ক্লিক কৰি দিলো দিয়াৰ পিছত এটো খোল খাই গল ইয়াতে যেটো ফাৰ্ষ্টত যেটো খোল খাই গৈছে অসম চৰকাৰ ইয়াতে ক্লিক কৰি দিব দিয়াৰ পিছত আপোনাৰ যেটো অসম গভৰ্নমেন্টৰ পোৰ্টেল হয় এটো খোল খাই যাব ৰাইট টু বি পাব্লিক সাৰ্ভিসৰ ইয়াতে আপুনি আগতে আপুনি ৰেজিষ্ট্ৰেচন কৰিব লাগিব সো ৰেজিষ্ট্ৰেচন কেনেকৈ কৰিব মই দেখাই দি আছো আপুনি সিম্পলি লগইন ৰেজিষ্টাৰত ক্লিক কৰি দিব দিয়াৰ পিছত আপুনি কি কৰিব লাগিব ইয়াতে ৰেজিষ্ট্ৰেচন কৰিব লাগিব যদি প্ৰথমবাৰ ভিজিট কৰি আছে ওয়েবসাইটত ডোন্ট হ্যাভ একাউন্ট হিয়াৰ ৰেজিষ্টাৰ ইয়াতে যাই কিনে আপুনি ক্লিক কৰি দিব লাগিব দিয়াৰ পিছত আপোনাৰ যেটো ফুল নেম ইমেইল আইডি মোবাইল নাম্বাৰ পাসওয়ার্ড আৰু ষ্টেট আৰু ক্যাপচা দেখিনে ইয়াতে সাবমিট কৰি দিব লাগিব সাবমিট কৰি দিয়াৰ পিছত আপোনাৰ যেটো ইমেইল আইডি আৰু পাসওয়ার্ডটো যেটো দিলে হেতু পাসওয়ার্ড আৰু ইমেইল আইডি দেখিনে ইয়াতে ওটিপি দেখিনে বা আপোনাৰ ক্যাপচাটো দেখিনে ইয়াতে লগইন হ'ব লাগিব সো মই অলৰেডি ৰেজিষ্টাৰ কৰি লৈছো সো অটোমেটিক্যালি আহি গৈছে মই জাস্ট লগইন হৈ লম ইয়াতে সো ইয়াতে মোৰ পাসওয়ার্ডটো ভুল হৈ গৈছে মই আকৌ লগইন হৈ আছো সো ইয়াতে মোৰ ক্যাপচা দেখিনে লগইন হ'ম মই যেনেকৈ কৰি আছো সেম তেনেকৈ কৰিব আপোনালোকে ভুল নকৰিব সো ওয়েবসাইটটো খোল খাই গৈছে খোল খাৰ পিছত আপোনালোকে লেফট সাইডত দেখা পাইছে এপ্লাই ফৰ সাৰ্ভিসেছ ভিউ অল এভেইলেবল সাৰ্ভিসত ক্লিক কৰি দিব দিয়াৰ পিছত ইয়াতে চাব পাৰে বহুত কেটা সাৰ্টিফিকেট আপুনি ইয়াতে ইয়াৰ পৰা আপুনি এপ্লাই কৰিব পাৰিব সো মই অলৰেডি মই ভিডিও এটাকে ভিডিও বনাইছো যদি আপোনালোকে চোৱা নাই মোৰ চেনেলত যাই কিনে চাব পাৰিব সো ইয়াতে বহুত কেটা সাৰ্টিফিকেট আছে চাব পাৰে এমপ্লয়মেন্ট এক্সচেঞ্জ কাৰ্ড ডুপ্লিকেট কপি অফ ল্যান্ড পাট্টা ইস্যু অফ সার্টিফিকেট কপি অফ মিউটেশন অর্ডার সো বহুত কেটা সার্টিফিকেট বা সার্ভিস আছে ইয়াতে আপুনি চাব পাৰে মই এটা কৈ দি আছো ইয়াতে চাব পাৰে ৰিনিউল কৰিব পাৰে এমপ্লয়মেন্ট এক্সচেঞ্জ কাৰ্ড ইয়াৰ পৰা সো এইবিলাক কৰি ল'ব শিডিউল কাষ্ট সাৰ্টিফিকেট ইয়াৰ পৰা হয় ল্যান্ড ভ্যালুয়েশন সাৰ্টিফিকেট ইয়াৰ পৰা হয় ট্ৰেড লাইসেন্স ইয়াৰ পৰা হয় ইনকাম সাৰ্টিফিকেট ইয়াৰ পৰা হয় সো আপোনালোকে অলৰেডি মই সব কেটাৰ ভিডিও মই বনাইছো মোৰ চেনেলত যাই কিনে চাব পাৰিব কেনেকৈ মই আবেদন কৰি দিছো সো এটাকে 47টা সাৰ্ভিস আছে মই অলৰেডি 47টা ভিডিও মই বনাইছো অলমোস্ট আপুনি যাই কিনে মোৰ চেনেলত যাই কিনে চাব পাৰিব সো মই আজি দেখাম মই আপোনালোকক ফাৰ্মাৰ সাৰ্টিফিকেট ইয়াতে এপ্লিকেশন ফৰ্ম ফাৰ্মাৰ সাৰ্টিফিকেট ওলাই গল ইয়াতে আপোনালোকে সাপোর্টিং ডকুমেন্ট কিছুমান লাগিব মই পিছত কৈ দি আছো কিন্তু ডকুমেন্টস বি ইনক্লুডড উইথ এপ্লিকেশন কি লাগিব ফাৰ্মাৰ পাসপোর্ট সাইজ ফটোগ্ৰাফ এটা লাগিব আপোনাৰ ল্যান্ড ওনাৰ সিগনেচাৰ আপোনাৰ যেটো ল্যান্ডৰ যেটো ওনাৰ হয় তাৰ সিগনেচাৰ লাগিব ল্যান্ড ওনাৰ সিগনেচাৰ লাগিব থাম্ব ইম্প্ৰেশন লাগিব থাম্ব ইম্প্ৰেশন মানে এনেকে হেৰি হয় যে আধাৰ কাৰ্ড লাগিব বেংক পাসবুক লাগিব সাৰ্টিফিকেট অফ নন কেষ্ট্ৰল ল্যান্ড এৰিয়া যদি হয় তেনেহলে সাৰ্টিফিকেট লাগিব সাৰ্টিফিকেট অফ নন ডিজিটাল এইবিলাক যদি হয় তেনেহলে লাগিব আদাৰৱাইজ নালাগে কপি অফ ল্যান্ড পাট্টা লাগিব এগ্ৰিমেন্ট কপি অফ এগ্ৰিমেন্টটো লাগিব সো এইকেইটা ডকুমেন্টস আপুনি আগতে প্ৰিপেয়াৰ কৰি ল'ব
ইয়াতে চাব মেণ্ডেটৰী যিবিলাক দিয়া আছে সেইবিলাক মাষ্ট বি লাগিব সো চাৰ্জটো দিয়া আছে 50 rupees তাৰ এটা চাৰ্জ লাগিব ইয়াতে চাব পাৰে ফাৰ্ষ্ট নেম মিডল নেম লাষ্ট নেম যি আছে এইবিলাক ফিল আপ কৰি দিব দিয়াৰ পিছত ডিস্ট্ৰিক্ট পোষ্ট অফিচ পুলিচ ষ্টেচন দি দিব বেংক একাউণ্ট নাম্বাৰ দিব বেংক নেম বেংক ব্ৰাঞ্চ IFC কোড দি দিব ইয়াতে ডিস্ট্ৰিক্ট কোড টু সাব ডিভিজন কি আছে এইবিলাক দি দিব আৰু এটো পাট্টা টাইপ ডাক নাম্বাৰ পাট্টা নাম্বাৰ এইবিলাক সিম্পলি আপুনি আপোনাৰ যেটো হয় হেতু দি দিব পাট্টাদাৰ নাম পাট্টাদাৰ ফাদাৰ নাম এইবিলাক দি দিব ল্যান্ড ক্যাটাগৰি কি হয় এইবিলাক দি দিব সো এটো সাৰ্টিফিকেটৰ বহুত ভ্যালু হয় আপুনি এটো সাৰ্টিফিকেটটো বনাই লওক এতিয়া পিছত যাইকিনে আপোনাৰ এটো সাৰ্টিফিকেটটো কেতিয়াবা দৰকাৰ হৈ যায় বা আপোনাৰ এটো সাৰ্টিফিকেটটো কেতিয়াবা সুবিধা দিয়ে গভৰ্নমেন্টে কোৱা না যায় সো বিঘা কোঠা লেসা ল্যান্ড এৰিয়া এটো অটোমেটিক্যালি কেতিয়াবা আহি যায় যদি নাহে তেনলে আপুনি ম্যানুয়ালি যাইকিনে ইয়াতে টাইপ কৰি দিব আৰু আপলোডিং ফাৰ্মাৰ পাসপোৰ্ট সাইজ ফটোগ্ৰাফ এইকেটা আপুনি আপলোড কৰিব লাগিব আপলোড সিগনেচাৰ আৰু থাম ইমপ্ৰেছন লাগিব ল্যান্ড ওনাৰ সিগনেচাৰ আৰু থাম ইমপ্ৰেছন সো মই ফিল আপ কৰি দিলো দিয়াৰ পিছত আপোনালোকে তলত যাব তলত যাইকিনে ওয়াৰ্ড ভেৰিফিকেশন এইটো ওয়াৰ্ডটো মাৰি কিনে ইয়াতে আপোনালোকে সিম্পলি সাবমিটত ক্লিক কৰি দিব সাবমিটত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ যেটো ফৰ্ম হেতু সাবমিট হৈ যাব হোৱাৰ পিছত এটা এপ্লিকেশন আইডি বা একনলেজমেন্টটো আহি যাব একনলেজমেন্টত লিখা থাকিব আইডি এটা সেই আইডি দিখিনি আপুনি ট্ৰেক কৰিব পাৰে ইয়াতে ভিউ ষ্টেটাস বা এপ্লিকেশন ষ্টেটাস চাব পাৰে ইয়াতে যাইকিনে ক্লিক কৰি দিব দিয়াৰ পিছত আপোনাৰ যেটো এপ্লিকেশন আইডি পালে ইয়াতে এপ্লিকেশন ডিফাৰেন্স নাম্বাৰটো দিখিনি ইয়াতে গেট ডাটাত মাৰিলে আপোনাৰ হেৰিটো একসেপ্ট হৈছে নে নহৈছে বা আপোনাৰ এপ্লিকেশনটো কিমান দূৰ আগবাঢ়িছে বা সাৰ্টিফিকেটটো যদি হৈছে তেনহলে ইয়াৰ পৰা আপুনি ডাউনলোড কৰিব পাৰিব সো বন্ধুসকল নিশ্চয় বুজি পাইছে কিবা ডাউট থাকিলে মোৰ কমেন্টছত জনাই দিব বন্ধুসকল আজিৰ ভিডিওটো বন্ধুসকল ইমানেই আছিল থ্যাংক ইউ সো মাচ